এই ৰাজ্যৰ বন্দিত স্থান মাধৱদেৱে নিজে প্ৰতিষ্ঠা কৰা বৰপেটা ডাঙৰীয়া মৃত্যু হলে দীৰ্ঘ জীৱনৰ অন্তত যোৱাকালি মই গুৱাহাটী মেডিকেল কলেজত আছিলো আৰু তাৰ পৰা তেখেতৰ নশ্বৰ দেহ আজি উপস্থিত আহিছো। অহা কাইলৈ ৰাজ্য চৰকাৰে তেখেতক ৰাজ্যিক মৰ্যাদা সহকাৰে তেখেতৰ ৰূপায়ণ কৰিব। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া ক্ষতি আধ্যাত্মিক অৱদান তেখেতৰ মানে আগবঢ়াই থৈ গৈছে, সেইখিনি আমি সকলোৱে ভালভাৱে গ্ৰহণ কৰিব লাগিব আৰু তেখেতৰ সৃষ্টিবাদী সম্পদৰ ভাল ব্যৱস্থা অসম চৰকাৰে নিশ্চিতভাৱে কৰিব। বৰপেটা সত্ৰতে অসম চৰকাৰে এটা সংগ্ৰহালয় ইতিমধ্যে নিৰ্মাণ সম্পূৰ্ণ কৰিছে, শেষ পৰ্যায়ৰ কিছু কাম বাকী আছে। বৰপেটা জিলাটো এটা জিলা সংগ্ৰহালয় নিৰ্মাণ আমি আৰম্ভ কৰিছো, ইতিমধ্যে নিবিদা আহ্বানেই কৰা হৈছে। ৰাজ্যিক সংগ্ৰহালয়ো আছে যে কোন স্থানত কেনেধৰণে তেখেতৰ সৃষ্টিৰাজি মানে সংৰক্ষণ কৰিলে ভাল হ'ব, সেইটো কৰ্তৃত্বশীল যি সংস্থা আছে তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিব আৰু সিদ্ধান্ত গ্ৰহণ কৰাৰ পাছত অসম চৰকাৰে সকলো ধৰণৰ সহায় তেখেত এজন তিনি ৰাজ্যৰ বন্দিত স্থান মাধৱদেৱে নিজে প্ৰতিষ্ঠা কৰা যোৱাকালি মই গুৱাহাটী মেডিকেল কলেজত আছিলো আৰু তাৰ পৰা তেখেতৰ নশ্বৰ দেহ আজি উপস্থিত আহিছো। অহা কাইলৈ ৰাজ্য চৰকাৰে তেখেতক ৰাজ্যিক মৰ্যাদা সহকাৰে তেখেতৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া ক্ষতি যিখিনি সাংস্কৃতিক মূৰ্তি আধ্যাত্মিক অৱদান তেখেতৰ মানে আগবঢ়াই থৈ গৈছে, সেইখিনি আমি সকলোৱে ভালভাৱে গ্ৰহণ কৰিব লাগিব আৰু তেখেতৰ সৃষ্টিবাদী সম্পদৰ ভাল ব্যৱস্থা অসম চৰকাৰে নিশ্চিতভাৱে কৰিব। বৰপেটা সত্ৰতে অসম চৰকাৰে এটা সংগ্ৰহালয় ইতিমধ্যে নিৰ্মাণ সম্পূৰ্ণ কৰিছে, শেষ পৰ্যায়ৰ কিছু কাম বাকী আছে। বৰপেটা জিলাটো এটা জিলা সংগ্ৰহালয় নিৰ্মাণ আমি আৰম্ভ কৰিছো, ইতিমধ্যে নিবিদা আহ্বানেই কৰা হৈছে। ৰাজ্যিক সংগ্ৰহালয়ো আছে যে কোন স্থানত কেনেধৰণে তেখেতৰ সৃষ্টিৰাজি মানে সংৰক্ষণ কৰিলে ভাল হ'ব, সেইটো কৰ্তৃত্বশীল যি সংস্থা আছে তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিব আৰু সিদ্ধান্ত গ্ৰহণ কৰাৰ পাছত অসম চৰকাৰে সকলো ধৰণৰ তেখেত এজন গৈছে তেখেতৰ সৃষ্টিৰাজি সংৰক্ষণ কৰাৰ আমি ব্যৱস্থা গ্ৰহণ কৰিম।